আৰু চিটিএটো চাইছো এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজলৈ পদ্মশ্ৰী হেমভৰালীৰ দেহা বহাল পৰীক্ষাৰ গান্ধীবাদী নেত্ৰী হেমভৰালী আৰু মাই গুৱাহাটী এখন হস্পিতালত চিকিৎসাধীন অৱস্থাত মৃত্যু ঘটিছে কস্তুৰবা গান্ধী আশ্ৰমৰ লগতো ওতঃপ্ৰোতভাৱে জড়িত আছিল হেমভৰালী আৰু আমি ইতিমধ্যে জনাইছো আজি কিছু সময় পূৰ্বে তেওঁৰ দেহা বহাল ঘটিছে পৰীক্ষাৰ গান্ধীবাদী নেত্ৰী হেমভৰালী আৰু মাই গুৱাহাটীৰ এখন হস্পিতালত চিকিৎসাধীন অৱস্থাত মৃত্যু ঘটিছে কস্তুৰবা গান্ধী আশ্ৰমৰ লগতো জড়িত আছিল হেমভৰালী যিহেতু গুৱাহাটী এখন হস্পিতালত বিগত কিছুদিন ধৰি তেওঁ চিকিৎসাধীন হৈ আছিল আৰু চিকিৎসালয়তে মৃত্যু সাৱটি ল'বলগীয়া হৈছে হেমভৰালীয়ে পদ্মশ্ৰী হেমভৰালীৰ দেহাৱসান প্ৰখ্যাত গান্ধীবাদী নেত্ৰী হেমভৰালীৰ নাই গুৱাহাটী এখন ব্যক্তিগত চিকিৎসালয়ত তেওঁ চিকিৎসাধীন হৈ আছিল কস্তুৰবা গান্ধী আশ্ৰমৰ লগতো জড়িত আছিল হেমভৰালী আৰু আজি কিছু সময় পূৰ্বে গুৱাহাটীৰ এখন হস্পিতালত শেষ নিশ্বাস ত্যাগ কৰিছে হেমভৰালীয়ে